বাদ দিলো আৰু, অসমীয়া ফিল্ম যে বাই বাই কৰিলোঁ আৰু, হললৈ নাযাওঁ আৰু জীৱনত। না মানুহৰ সপোনবোৰ সদায় ডাঙৰ হয়, সৰু কেতিয়াও নহয়। আপুনি আজি 2 কোটি টকা বাজেটৰ এখন ফিল্ম বনাইছে, কাইলৈ আপোনাৰ আকৌ 4 কোটি টকা এখন বনাব মন যাব যদি পাব্লিচিটি হয়। বেয়া লাগিছে, কাৰণ চাওক আপোনালোকক ছাপোৰ্ট কৰিবলৈ গৈ যদি মই বিপদত পৰিবলগীয়া হয়, এনেকুৱা ষ্টাৰ্টিং হ'ল বা এনেকৈ অমুকত শেষ হ'ল বা অমুকে অমুকক মাৰিলে, মইতো এটা দি দিব পাৰোঁ, মোৰ নিজৰ দিব পাৰোঁ, তেতিয়া আপোনালোকে মোক কপিৰাইটে দিব নোৱাৰে। আপোনালোকে কি কথা কয় তেতিয়া? মই চাবলৈ যে হয় দে অলৰেডি পাব্লিকে কৈছে ভাল হৈছে বা কিবা কিবি, তেখেতসকলে আকৌ যাবলৈ মনটো বেছিকৈ যাব, তো সেইটো ভাবি মই ভিডিঅ'টো বনাইছোঁ। এইটো নহয় যে আপোনালোকে বিপক্ষে গৈ বনাইছোঁ, মই গোটেই ভিডিঅ' আপলোড কৰি দিছোঁ। আপুনি মোক ভিডিঅ'টো এবাৰ চাই লওক ভালকৈ, যদি মোৰ ঢোল আছে তেতিয়া মোক ধৰক না, তাৰ কথা জানে। এই পৃথিৱী মানে এখন সমাজত যে আপুনি ভাল কাম কৰা মানুহৰ কেতিয়াও স্থান নাই। এতিয়া ৰবিদাই কমচে কম এটা ৱাৰ্ণিং দিয়ক না আমাক, আৰু ৰবিদা হওক বা কোনোবা এনেকৈ ডাঙৰ ডাঙৰ যিবোৰ চেলিব্ৰিটি আছে বা শিল্পী আছে, তেখেতসকলক আমি বনাইছোঁ আমি। নমস্কাৰ, প্ৰথমে মোৰ কথাখিনি আপোনালোকে সম্পূৰ্ণকৈ শুনিব, ভিডিঅ'টো স্কিপ নকৰে শেষলৈ চাব। ইতিমধ্যে শ্ৰী ৰঘুপতি নৱজিত ব্লগছ নামৰ এটা চেনেলে গোটেই মানে 1 ঘণ্টা 23 মিনিট আপলোড কৰিছিল ভিডিঅ'টো, তাৰ ওপৰত এটা মানে কেছ দাখিল কৰিছে থানাত। বাৰু সেইটো ঠিক আছে, চাওক মই ইতিমধ্যে এটা ভিডিঅ' আপলোড কৰিছিলোঁ, মই খালি যিদিনা চাবলৈ গৈছিলোঁ সেইদিনা মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ, আৰু সেই মাত্ৰ মই কামৰ পৰা আহি পাইছোঁ, যাক পূৰা তিতি আছে ঘামত বাখে বা দিয়ক। মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ, সেই ভিডিঅ'টোত মই খালি মানে যিটোৱে আপোনাৰ বিহাইণ্ড দ্য চিন সেইটো অলপ জাষ্ট অলপ দেখুৱাইছিলোঁ, মাত্ৰ খুব বেছি 45 ছেকেণ্ড গোটেইখিনিৰ ভিতৰত হ'ব 45 ছেকেণ্ড। তো তাত মই কৈছিলোঁ যে মানে খুব এখন ভাল মুভি বা এনেকৈ আমাৰ ৰবিদাই খুব এখন ভাল চিনেমা বনাইছে, তো আপোনালোকে হললৈ চাবলৈ আহক আৰু তেতিয়া গম পাব যে কেনেকুৱা এখন চিনেমা যায়, আৰু অসমীয়া চিনেমা যে এনেকুৱা হ'ব পাৰে। চ' তেনেকৈ কৈছিলোঁ, গতিকে খুব এখন সুন্দৰ মুভি। প্ৰথমতে কি কৈছিলোঁ মই আপোনালোকক সেইখিনি দেখুৱালোঁ, আপোনালোকে চাব, যিটো ভিডিঅ'ত মোক কপিৰাইট মাৰিছে সেই ভিডিঅ'টো মই আপোনালোকক দেখুৱাই লওঁ। ইতিমধ্যে ইউটিউবত নাই কিন্তু মোৰ লগত ভিডিঅ'টো আছে, মই সম্পূৰ্ণ নেদেখুৱাওঁ কিন্তু মই কেনেকুৱা কি কথা কৈছিলোঁ অলপ আপোনালোকে চাই লওক। মই আপোনালোকক দেখুৱাই আছোঁ, এই চাইডত দেখিছে শুনি লওক, কথাখিনি ভালকৈ শুনিব। বলিউড ফেল, সাউথ ফেল বুলি ক'ব লাগিব, কাৰণ চাওক ইমান এখন ছুপাৰ হিট মুভি আমাৰ যি ৰবিদাই আমাক মানে গিফ্ট হিচাপে দিছে, এখন খুব সুন্দৰ মুভি। আপোনালোকে যিসকলে চোৱা নাই অতি শীঘ্ৰে যাওক হললৈ চাওক, আপোনালোকে গম পাব যে কেনেকুৱা এখন আচলতে অসমীয়া মুভি বনাবলৈ পাৰিছে, আৰু 2 কোটি বাজেটত ইয়াতকৈ ওপৰতো হ'ব নোৱাৰে, এইটো মানে নামুকিন, তথাপিও খুব সুন্দৰ এখন মুভি। মই যিমান দূৰ আজিলৈকে ফিল্ম চাইছোঁ সবচে ছুপাৰ হিট একশ্যন ফিল্ম বুলি ক'বলৈ গ'লে এইখনে 1 নম্বৰ মই পাইছোঁ মোৰ মতামত। তো খুব এখন ভাল মুভি বনাইছে, আপোনালোকে যোনে যোনে চোৱা নাই প্লিজ অনুগ্ৰহ কৰি মই কৈছোঁ আপোনালোকে হললৈ আহক, আহি ফিল্মখন চাওক। খুব এখন মানে একদম ছুপাৰ হিট আছামিজ মুভি বুলি ক'ব লাগিব। এইখনেই ৰিভিউটো দিম দুদিনমান যাওক, কাৰণ চাওক এতিয়া ৰিভিউটো দিব নোৱাৰোঁ, কাৰণ এতিয়া দিলে এটা কথা আছে না, ৰবিদাই ইমানখিনি টকা খৰচ কৰি এখন ফিল্ম বনাইছে, মই যেতিয়া ৰিভিউ দিওঁ গতিকে অলপ কথাটো বেয়া হয়, গতিকে লাহে লাহে মই এটা ৰিভিউ দিওঁ খুব সুন্দৰকৈ ইয়াৰ ওপৰত, আৰু আশা কৰোঁ আপোনালোকে চাই ভালেই পাব। চ' এই বৰ্তমান যিটো এইটো ট্ৰেইলাৰটো সেইটো চাই নিশ্চয় ভালেই পাইছে, তো বলক এতিয়া পাব্লিকৰ মতামতো অলপ জনাওঁ, আৰু লগতে মই কি কি কৰিছিলোঁ সেইখিনিও দেখুৱাম। ফাইনেলি আমি ওলালোঁ ৰঘুপতি চাই, চ' কেনেকুৱা লাগিছে এটা, ভাল লাগিল না? হয় গাইছে, আমি খুব পাই এটা খুব সুন্দৰ এখন মুভি বনাইছে হয়নে? তো গতিকে আপোনালোকে আহিব, দাদা আপুনি চালে নে নাই? আচ্ছা আচ্ছা আচ্ছা, চব খুব ভাল আছে মুভি, মানে একদম চাউথ ফেল হৈ গৈছে আমাৰ অসমীয়া ইমান এটা লেভেলৰ বনাইছে, চ' থেংক ইউ। গম পাইছে, আৰু তাত মোৰ ভুলটো ক'ত আপোনালোকে কওক, আৰু চাওক কালি ৰাতি মোক এটা কপিৰাইট ষ্ট্ৰাইক দিছে, এইখন অসম হয় ভাই @gmail.com এনেকৈ এটা মানে হেৰিয়ে দিছে, গতিকে আমাৰ ৰবিদাই এটা ৱাৰ্ণিং দিয়াটো মানে উচিত আছিলে, যে যিসকলে মোৰ সৰু সৰু এটা ক্লিপো ইউজ কৰিছে তেখেতসকলে ভিডিঅ'টো ডিলিট কৰি দিয়ক, নহ'লে 24 ঘণ্টাৰ ভিতৰত মই এটা কপিৰাইট দিম বুলি যে তেখেতে আমাক এবাৰ ক'লহেঁতেন, চাৰ্জটো দিলেহেঁতেন, নিশ্চয় আমি সেইখিনিও মানে ডিলিট কৰি দিলোঁ হ'লে আমি গম পোৱা হ'লে। আৰু অলৰেডি চাওক সেইখন অসমীয়া ফিল্ম, আমাৰো এটা মগজ আছে যে সেইখন ইমান কোটি টকা দি বনাইছে, পইচাটো উঠিব লাগিব আমি, সেইকাৰণে কাৰণ আমিওতো নজনা নহয় দিয়কচোন, সেইকাৰণে দিয়াও নাই নিদিওঁ। কিন্তু এটা ৰবিদাই এবাৰ যদি ৱাৰ্ণিং দিলে হ'লে আমাক নিশ্চয়তো এনেকুৱা নহয়নে, এটা চেনেল বনাওঁতে কিমান কষ্ট হয়, আপোনালোকে যিসকল ক্ৰিয়েটৰ হয় ইয়াৰ মাজত যোনে চাই আছে তেওঁলোকে জানে যে এটা চেনেল কষ্ট কৰি বনাওঁতে কিমান দিন লাগে। তো এটা কপিৰাইট দিওঁ নে খাত কৰিলে, মই ৰাতি কিমানবাৰ ইমেইল কৰিছোঁ, 2টামান বজাত মই ইমেইল কৰিছোঁ, সেই মানে যিটো আপোনাৰ অসমৰ এইখন অসম হয় ভাই, এইখন অসম হয় ভাই @media@gmail.com তেখেতসকলে মোক কপিৰাইটটো দিছে, মই ৰাতি 2 বজাত 1:30 বজাত 4:05 বজাত ইমেইল কৰিছোঁ যে দাদা এইটো মোৰ ভুলটো নহয়, আপুনি ভিডিঅ'টো চাই লওক, যদি ভিডিঅ'টো কিবা ভুল আছে তেন্তে মোক কপিৰাইট মাৰি দিয়ক, কথা থাকিলে লাগে ভিডিঅ'টো এবাৰ চাওক, মই বাৰে বাৰে কৈছোঁ। ইতিমধ্যে চাওক ছ'চিয়েল মিডিয়াত এই বৰ্তমান এটা দুদিন আগত এটা আপলোড হৈছে 13 মিনিট, আপোনালোকে চাই লওক, এইটো স্ক্ৰীনশ্বটটো দেখিছে 13 মিনিট আপলোড হৈছে, সেইটো এতিয়ালৈকে বৰ্তমান 9.7K ভিউজ হৈছে, কিন্তু সেইটোত কোনো একশ্যন নাই, সেইটোত এই যিজন ব্লগাৰে দিছে তেওঁ কোনো কথাই কোৱা নাই, খালি ভিডিঅ'টো আপলোড কৰিছে যে মই
হললৈ ফিল্মখন চাবলৈ গৈ আছোঁ বুলি কৈ খালি মানে গোটেই শ্বটবিলাক আপলোড কৰিছে, কিন্তু সেইটোৰ ওপৰত কোনো একশ্যনে নাই। আমি অকণমান জাষ্ট আপোনালোকৰ প্ৰমোশ্যনৰ কাৰণে বা আপোনালোকৰ কাৰণেহে কৈছিলোঁ, আমাৰ নিজৰ কাৰণে নহয়, কাৰণ আমাৰ অসমীয়া ফিল্ম আমাৰ যাব প্ৰায় নাইকিয়া হৈ যাবলৈ ধৰিছে। সেইকাৰণে কৈছোঁ যে অসমীয়া চিনেমা চাবলৈ আহক বা আপোনালোকে আহক, আহিলে গম পাব। অলপ মানে ট্ৰেইলাৰত দেখুৱাইছোঁ যাতে পাব্লিকে ভাল পায়, তাৰ মাজৰ পৰা চাই যাতে মানে এটা আকৰ্ষিত হৈ যায় চাবলৈ, চিনেমাখন চাবলৈ আহে। সেইকাৰণে আমি ভিডিঅ'টো বনাই দিয়াটো হয়, কিন্তু সেইবুলি মই মাত্ৰ 45 ছেকেণ্ড ইউজ কৰা নাই। আৰু যিবোৰ আপোনালোকে নেকি মিউজিক দিছিলে, সেই মিউজিকবোৰ মই মিউট কৰি মোৰ নিজৰ ভইচ মই ভইচ অভাৰ কৰিছিলোঁ, লগতে আৰু যি মোৰ নিজৰ মিউজিক আছিলে সেয়া মিউজিক মই ভৰাই দিছিলোঁ। আপোনালোকে মিউজিক দিয়া নাই, কাৰণ কি সেইকাৰণে এটা কপিৰাইটৰ কথা মই নিশ্চয় জানোৱেই। তথাপিও মই আপোনালোকে মোৰ ভিডিঅ'টো ইতিমধ্যে চালে তাত গোটেইখিনি কথা গম পাইছে যে মই কি কৈছোঁ কি কোৱা নাই, তো তাত আমাৰ ভুলটো কেনেকৈ হ'ল আপোনালোকে এবাৰ বুজাই কওক। আৰু ৰবিদা হওক বা কোনোবা এনেকৈ ডাঙৰ ডাঙৰ যিবোৰ চেলিব্ৰিটি আছে বা শিল্পী আছে, তেখেতসকলক আমি বনাইছোঁ, আমি পাব্লিকে যদি যদি তেখেতসকলক নবনাবে তেখেতসকলে বনিব নোৱাৰে। গতিকে আমাৰ নিচিনা সাধাৰণ মানুহৰ কথা এবাৰ চিন্তা কৰাটো উচিত তেখেতসকলে। এতিয়া ৰবিদাই কমচে কম এটা ৱাৰ্ণিং দিয়ক না আমাক, যে ভাইহঁত কোনোবা যদি ভিডিঅ' এটা সৰু ক্লিপ ইউজ কৰিছে ভিডিঅ'টো ডিলিট কৰি দিয়ে, নহ'লে কপিৰাইট দিম। 24 ঘণ্টা যদি টাইম দিলে, কাইলৈ মই এটা নিউজ পাইছোঁ, সেই নিউজটোত কৈছে তেখেতে যে এনেকৈ তেনেকৈ ভিডিঅ'বোৰ ডিলিট কৰিব ইতিমধ্যে দিছোঁ, সেইবুলি কৈছে। মই 2 বজাত নিউজটো পাইছোঁ, এন কে প্লাছ নে কি এনেকৈ এটা টিভিত মানে পাইছিলোঁ নিউজটো। নিউজটো পোৱাৰ পিছত মই লগে লগে চাইছোঁ, তেতিয়া অলৰেডি তেতিয়ালৈকে মোৰ মানে কপিৰাইট ষ্ট্ৰাইক আহিয়ে গ'ল। মই মানে বহুত ভাগি পৰিছোঁ একচুৱেলি। চাওক, এই চেনেলটোত মই আজি 7 বছৰৰ পৰা জড়িত হৈ আছোঁ গাইজ, 7 বছৰৰ পৰা আজিলৈকে। কিন্তু মই তেনেকৈ যদি মানুহৰ 2 নম্বৰী কৰি কিবা কৰি উঠোঁ বুলি ক'লে কেতিয়াবাই পাওঁ। এটা কথা জানে, এই পৃথিৱী মানে এখন সমাজত যে আপুনি ভাল কাম কৰা মানুহৰ কেতিয়াও স্থান নাই। এতিয়া বেয়া কিবা এটা কৰি দিয়কচোন, আপোনাৰ একদম মানে ঠাই ঠাই আপুনি উঠি গৈ আছে, কিন্তু ভাল কাম কৰি গ'লে যে কোনো আপোনাক ছাপোৰ্ট নকৰে, কোনো একো নকয়। এতিয়া ইতিমধ্যে কিমান খোপা মানে কি ভিডিঅ' আপলোড হৈছে, সেইবোৰৰ ওপৰত কোনো একশ্যনে নাই। মই মাত্ৰ 45 ছেকেণ্ড ইউজ কৰিছিলোঁ, আকৌ মোৰ নিজৰ ভইচ অভাৰ কৰি সেইখিনিতে মানে ডাইৰেক্ট কপিৰাইট ষ্ট্ৰাইক মাৰি দিলে। তো আপুনি মোৰ ভিডিঅ'টো এবাৰ চাই লওক ভালকৈ, যদি মোৰ ঢোল আছে তেতিয়া মোক ধৰক না, তেতিয়া মোক কপিৰাইট ষ্ট্ৰাইক দিয়ক। ডাইৰেক্ট একো নোচোৱা নকৰাকৈ মানে ডাইৰেক্ট কপিৰাইট ষ্ট্ৰাইক, ইতিমধ্যে 13 মিনিট আপলোড দি থৈছে, সেইটোক দিয়া নাই। স্ক্ৰীনশ্বটটো আপোনালোকে দেখিছে, তাক দিয়া নাই। মোৰ মাত্ৰ 45 ছেকেণ্ড, তাকো মই গোটেই কথাখিনি কৈছোঁ। হললে পাব্লিকৰ ৰিভিউ লৈছোঁ, পাব্লিকৰ মতামত লৈছোঁ যে আপোনালোকে ফিল্মখন চাই কেনেকুৱা পাইছে, আপোনালোকে ভাল পাইছে নাই, কাৰণ সেইটো এটা দিলে আমাৰ যিসকলে হললৈ যোৱা নাই তেখেতসকলে এটা আগ্ৰহী হ'ব ফিল্মখন চাবলৈ, যে হয় দে অলৰেডি পাব্লিকে কৈছে ভাল হৈছে বা কিবা কিবি, তেখেতসকলে আকৌ যাবলৈ মনটো বেছিকৈ যাব। তো সেইটো ভাবি মই ভিডিঅ'টো বনাইছোঁ, এইটো নহয় যে আপোনালোকৰ বিপক্ষে গৈ বনাইছোঁ, মই গোটেই ভিডিঅ' আপলোড কৰি দিছোঁ চাওক আপোনালোকে বুলি, এনেকৈ মই আপলোড কৰা নাছিলোঁ নহয়। যিকোনো এটা মানুহক ঘপককৈ এটা কপিৰাইট ষ্ট্ৰাইক দি দিওঁ বুলি ক'লে দিবলৈ বহুত সহজ, কিন্তু সেই কপিৰাইটটো যে পাওঁতে তেখেতৰ ভুল আছে নাই, আৰু তেখেতে আজি যিমানখিনি যোগ্য হৈছে সেইখিনি আঁৰত কিমানখিনি কষ্ট সেইটো কোনেও বুজি নাচায়। আজি আমাৰ অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰী হওক বা অসমীয়া আমাৰ যিমানবোৰ নৱ প্ৰজন্ম শিল্পী বা এনেকৈ গায়ক সকলোকে কোনে উঠাইছে, ৰাইজে উঠাইছে, ৰাইজে নখ জোকাৰিলেহে নৈবই, নহ'লে আপোনালোকো আমাৰ নিচিনা সাধাৰণেই মানুহ আপুনি। গতিকে আমিও বুজোঁ না, মই অলৰেডি কৈছোঁ মই ৰিভিউটো এতিয়া দিলোঁ হ'লে মই নিদিওঁ, কাৰণ ৰবিদাই বহুত 2 কোটি টকা খৰচ কৰি ফিল্মখন বনাইছে, ইতিমধ্যে তেখেতৰ পইচাটো বচুলোৱা নাই, ইতিমধ্যে তেখেতে পইচা ওলাই যাওক, লাহেকৈ কেতিয়াবা মই ৰিভিউ এটা দিম বুলি মই কৈছোঁ, কিন্তু তেতিয়া মই ৰিভিউ দিব পাৰোঁ যে এনেকুৱা ষ্টাৰ্টিং হ'ল বা এনেকৈ অমুকত শেষ হ'ল বা অমুকে অমুকক মাৰিলে, মইতো এটা দি দিব পাৰোঁ, মোৰ নিজৰ দিব পাৰোঁ, তেতিয়া আপোনালোকে মোক কপিৰাইটে দিব নোৱাৰে, আপোনালোকে কি কথা কয় তেতিয়া। মই যদি নিজে যদি ভইচ কৰি মই কৈ খালি কথাখিনি কৈ গ'লোঁ, তেতিয়া আপোনালোকে মোক কপিৰাইট ষ্ট্ৰাইক দিব পাৰিলে হ'লে জানো, যদি এটা ৰিভিউ দিয়া হ'লে মই। বেয়া লাগিছে, কাৰণ চাওক আপোনালোকক ছাপোৰ্ট কৰিবলৈ গৈ যদি মই বিপদত পৰিবলগীয়া হয়, এই সেইসকলক দিয়ক না, যোনে নেকি 1 ঘণ্টা 23 মিনিট কিমান ছেকেণ্ড আপলোড কৰিছে, যোনে 14 মিনিট আপলোড কৰিছে ডাইৰেক্ট, সিহঁতক কওক না, সিহঁতক ধৰক আমি বেয়া নাপাওঁ নহয়, কাৰণ আমিও জানো আপোনালোকৰ পইচাটো উঠিব লাগিব, আপোনালোকে বচুল হ'ব লাগিব। কিন্তু ইয়াৰ মতলব এইটো নহয় যে আপোনালোকৰ বিপক্ষে বা আপোনালোকৰ পক্ষে আপোনালোকৰ হৈ খাৰা হোৱা মানুহক আপোনালোকে মানে এনেকৈ ডাইৰেক্ট কপিৰাইট ষ্ট্ৰাইক দিয়ক। আগে কমচে কম এটা ৱাৰ্ণিং দিয়ক না, আমাক 24 ঘণ্টা বা এদিনৰ এটা সময় দিয়ক, বোলে আমি এদিনৰ সময়সীমা বানি দিছোঁ, তোমালোকে যিখিনি সৰু সৰু ক্লিপ যদি ইউজ কৰিছা সেইখিনি ডিলিট কৰা, নহ'লে মই কপিৰাইট ষ্ট্ৰাইক দিম, সেইবিলাক এটা কথা কওক আমাক না। আপোনালোক ডাঙৰ ডাঙৰ মানুহ হ'ব পাৰে, আমি সৰু মানুহ হ'ব পাৰোঁ, কিন্তু কওক একে সমানেই মানুহ, আপুনি যিমানখিনি পানীৰ মানুহ ময়ো সিমানখিনিয়েই, আপোনাৰ লেভেলত আপুনি ডাঙৰ, মোৰ লেভেলত ময়ো ডাঙৰ, কথা ইমানেই, কাৰণ আপোনাৰ টকা পইচা আছে গতিকে আপুনি ধনী মানুহ। আপুনি নিজে কৈছিলে যে জুবিন গাৰ্গৰ টকা পইচা আছে কাৰণে তেখেতে দান কৰে, মোৰ নাই কাৰণে মই নকৰোঁ, বাছ কথা তেনেকুৱাই।
আপোনাৰ আছে আপুনি দান কৰি আছে, মোৰ নাই কাৰণে নকৰোঁ, মই কিবা এটা পাবলৈ যত্ন কৰি আছোঁ না, মানুহৰ সপোনবোৰ সদায় ডাঙৰ হয়, সৰু কেতিয়াও নহয়। আপুনি আজি 2 কোটি টকা বাজেটৰ এখন ফিল্ম বনাইছে, কাইলৈ আপোনাৰ আকৌ 4 কোটি টকা এখন বনাব মন যাব যদি পাব্লিচিটি হয়। গতিকে তেনেকুৱা ধৰণৰ কথা, সকলোৰে মনটো সদায় ডাঙৰ হৈ গৈ কেতিয়াও সৰু হৈ নাযায়, মানুহ সদায় সৰু হৈ জীয়াই থাকিম বুলি কোনো নাভাবে। এটা কথা তো মই এতিয়াও কৈছোঁ, বাৰে বাৰে ৰিকুৱেষ্ট কৰিছোঁ, মোৰ ভিডিঅ'টো এবাৰ চাই লওক আকৌ ভালদৰে, যদি তাত কিবা এটা মোৰ ভুল আছে, যদি মই আপোনালোকৰ বিপক্ষে গৈ এটা মান মাতিছোঁ, বা আপোনালোকৰ যদি আপোনালোকৰ যিখিনি ক্লিপ ইউজ কৰিছোঁ গোটেইখিনি ভইচ অভাৰ মই কৰিছোঁ অলৰেডি, যে এইটো মানে আপোনাৰ চাউথতকৈও ভাল এটা কিক বা এনেকৈ অমুকটো তেনেকৈ মই কৈ দিছোঁ, কৈ দি তাৰপিছত মই এনেকৈ দেখুৱাইছোঁ, যেনেকৈ আপুনি ডাইলগ কৈছে তাত দুমাত্ৰ মই 45 ছেকেণ্ড বা খুব বেছি হ'লেও ধৰক তাতকৈ অলপ কিবা এটা বেছি হ'ব, কিন্তু ইমানো বেছি নহয়, তাতে মাজে মাজে দিছোঁ, মাজত মই কথা কৈ আছোঁ, কথা কোৱাৰ পিছত আকৌ অকণমান মই দেখুৱাইছোঁ, আকৌ পাব্লিকৰ মতামত লৈছোঁ, তেনেকৈ দেখুৱাইছোঁ না। ভিডিঅ'টো এবাৰ চাওক এতিয়াও, যে মোক যোনে কপিৰাইট দিছিলে, এইখন অসম হয় ভাই মেডিয়া, আপোনালোকক কৈছোঁ আপোনালোকে ভিডিঅ'টো এবাৰ চাওক, যদি মোৰ ভুল আছে তেন্তে কপিৰাইটটো মাৰক, আৰু যদি ভুল নাই তেন্তে কপিৰাইটটো খুলি দিয়ক, মই ভিডিঅ'টো ডিলিট কৰি দিম, আপোনালোকে কপিৰাইটটো উঠাই লওক। কাৰণ অকল মই বোলে নহয়, এইটো সমস্যাৰ সন্মুখীন চাগে বহুতেই হৈছে, এতিয়া হয়তো কোনোবাই কথাটো খুলি ক'ব পৰা নাই, কাৰণ কিয় নিজৰ এটা হেৰি থাকে। আশা কৰোঁ এই ভিডিঅ'টো থৈ দিয়ে আপোনালোকে নিশ্চয় বুজি পাব, মই এইমাত্ৰ মই মছলা মাৰি এই গৰমত আহি বহি লৈছোঁ, যেতিয়া মই দেখিছোঁ টেমাটো গৰম হৈ গৈছে, হ'লেও উপায় নাই নে, আমি যেতিয়া দুখীয়া মানুহ কৰ্ম কৰি খাবই লাগিব, তাৰ মাজতে কিবা এটা কৰিব চেষ্টা কৰি আছোঁ। তো চাওক, মই এতিয়াও কৈছোঁ ৰবিদা, আপুনি যদি ভিডিঅ'টো চাইছে আপোনাকো কৈছোঁ, আৰু মই যিসকলে নেকি আমাৰ চল্যাণ শৰ্মা প্ৰযোজক, মই তেখেতকো কৈছোঁ, আৰু যিটো আমাৰ নেকি অসমৰ এইখন অসম হয় বা media.com@gmail.com তেখেতসকলকো কৈছোঁ, আপোনালোকে মোৰ ভিডিঅ'টো এবাৰ চাই লওক, ভিডিঅ'ৰ টাইটেলটো এইটো চাই লওক, এইটো হৈছে ভিডিঅ'ৰ টাইটেল, আপোনালোকে ভিডিঅ'টো এবাৰ চাওক, তাত যদি আপোনালোকৰ কপিৰাইট মাৰিব পৰা কিবা এটা মই হেৰি কৰিছোঁ তেন্তে মোক মাৰক, আপোনালোকে যদি বিপক্ষে কিবা এটা মই বেয়া মাত মাতিছোঁ বা কিবা এটা বেয়া কথা কৈছোঁ, অলৰেডি মই আপোনালোকৰ পক্ষে কৈছোঁ, মানুহক মাতিছোঁ চাবলৈ আহক, আপোনালোকে এখন খুব ভাল মুভি কিবা কিবি আপোনালোকৰ মানে বিৰোধিতা মই কোৱা নাই না, আপোনালোকৰ পক্ষ হৈয়ে কৈছোঁ, তথাপি আপোনালোকে এনেকুৱা কৰিলে মানে বাদ দিলোঁ আৰু, অসমীয়া ফিল্ম যে বাই বাই কৰিলোঁ আৰু, হললৈ নেযাওঁ আৰু জীৱনত, মোৰ ইমান টকা লাগি থকা নাই, 250,000 টকা বাদ দিলোঁ, নেচাওঁ জীৱনত, অসমীয়া হলতে নেযাওঁ মই, কাৰণ কিবা এটা যদি আপোনালোকৰ বিপক্ষে ক'লেও যদি ভুল কোৱা হয় তেন্তে আৰু ইমান নোৱাৰিছোঁ আৰু। গতিকে গাইজ, আপোনালোকে বেয়া নাপাব, মই আপোনালোকৰ কথাখিনি কোৱা নাই, কথাখিনি মই মাত্ৰ সেইকেইজন লোকক কৈছোঁ যিকেইজনে বিনা দেখি বিনা শুনি ডাইৰেক্ট কপিৰাইট ষ্ট্ৰাইক দি দিছে, কমচে কম এবাৰ চাই লোৱাটো উচিত। ইতিমধ্যে মই আপোনালোকে এটা স্কিমছত দেখুৱালোঁ যে যিটো স্কিমছত দুদিনৰ আগত দিছে 9.7K ভিউজ হৈছে, তেখেতসকলক কিন্তু ডাইৰেক্ট 13 মিনিট আপলোড কৰিছে ফিল্মখনকে, ইটো পিছত সেইটো চিন, কিন্তু সেইটোত কোনো এটা মানে ষ্ট্ৰাইকো নাই, একো নাই। গতিকে মই মাত্ৰ তেওঁলোকৰ বিপক্ষে ন, তেওঁলোকৰ পক্ষে কৈছিলোঁ ৰাইজক মানে আহিবৰ কাৰণে, যাতে হললৈ আহিবলৈ আকৰ্ষিত হয়। যেতিয়া প্ৰথম ৰিলিজ হৈছিল মাত 2 নম্বৰ দিনাখনে মই চাইছিলোঁ, গতিকে সেইদিনাই মই গোটেই ভিডিঅ' চিডিঅ' বনাই কৰি ধুনীয়াকৈ দিছোঁ যাতে পাব্লিক আহে বুলি। তো গতিকে তেনেকুৱা দিয়াৰ পিছতো যদি এনেকুৱা এটা অৱস্থা হয়, তো মানুহে কেনেকৈ অসমীয়া চিনেমা ছাপোৰ্ট কৰিব আপোনালোকে কওক। ঠিক আছে, বাই বাই।